বন্ধুসকল আজি মই আপোনালোকক দেখাবলৈ লৈছোঁ আপোনালোকে যদি আপোনালোকৰ কম্পিউটাৰ আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এইটো ভিডিঅ' অতিকে জৰুৰী হয় কাৰণ বন্ধুসকল কি হয় ধৰি লওক আপোনালোকে কম্পিউটাৰ ব্যৱহাৰ কৰে বা ল্যাপটপ ব্যৱহাৰ কৰে প্ৰথম অৱস্থাত কম্পিউটাৰ বা ল্যাপটপ ঠিকঠাক চলি থাকে কিন্তু যিমানে দিন হ'ব তাৰ পাছত আপোনালোকৰ কম্পিউটাৰত বহুতো প্ৰগ্ৰাম লোড হয় আৰু তাত কিছুমান আননেচেসাৰী প্ৰগ্ৰাম লোড হৈ থাকে গতিকে সেই সকলোবোৰৰ কাৰণে আসলতে কম্পিউটাৰ বা ল্যাপটপ হ্যাং হ'বলৈ আৰম্ভ কৰে গতিকে এই হ্যাঙৰ কাৰণে আপোনালোকে বাচিবলৈ কেইটামান সেটিং কৰিব লাগিব এইকেইটা সেটিং মই আপোনালোকক দেখুৱাই আছোঁ চাই ল'ব আৰু এই সেটিংবোৰ কৰি আপোনালোকে আপোনালোকৰ কম্পিউটাৰ বা ল্যাপটপটো ফাষ্ট কৰি ল'ব পাৰিব ঠিক আছে তাৰ কাৰণে আপোনালোকে প্ৰথমতে ইয়াত স্টাৰ অপশনত ৰাইট ক্লিক কৰি ইয়াত ৰানত গৈ আপোনালোকে সাৰ্চ কৰিব লাগিব অথবা আপোনালোকে সিম্পল কৰিব পাৰিব সিম্পল আপোনালোকে উইন্ডোজ আৰু সিম্পল প্ৰেছ কৰি ইয়াত ৰান অপশন যাব লাগিব ৰান অপশন গৈ ইয়াত আপোনালোকে সাৰ্চ কৰিব লাগিব পাৰ্চেন্টেজ ইয়াৰ পিছত লিখিব লাগিব TEMP তো এনেকৈ লিখিব লাগিব পাৰ্চেন্টেজ টেম্প তাৰ পিছত আকৌ পাৰ্চেন্টেজ দিব লাগিব ইয়াৰ পিছত ওকে কৰিব লাগিব তো ইয়াৰ পিছত আপোনালোকৰ মুখত এনেকৈ শো হ'ব তো ইয়াত আপোনালোকে এইখিনি প্ৰথমতে ডিলিট কৰি ল'ব লাগিব ইয়াত যি আছে সকলোবোৰ ডিলিট কৰি ল'বা কন্ট্ৰল A কৰি ডিলিট কৰিব পাৰিবা আৰু নহলে আপোনালোকে মেনুৱেলি এনেকৈ সিলেক্ট কৰি ডিলিট কৰিব পাৰিবা ঠিক আছে তো মই কন্ট্ৰল A কৰিছো কৰাৰ পিছত আপোনালোকে মাউসত ৰাইট ক্লিক কৰি এইটো ডিলিট কৰি ল'বা তো মই ডিলিট কৰি লৈছো তো এইটো এনেকৈ আহিব পাৰে স্কিপ কৰি দিবা অকমান ওয়েট কৰিব লাগিব তো ডিলিট হৈ গ'ল ইয়াত কিছুমান ৰৈ গ'ল ইয়াৰ কাৰণে আপোনালোকে আকৌ এইখিনি সিলেক্ট কৰি ল'বা লৈ আকৌ ইয়াত ডিলিট অপশনত গৈ ডিলিট কৰি দিবা কিছুমান ডিলিট হ'ব আৰু কিছুমান ডিলিট নহয় গতিকে ইয়াৰ কাৰণে কোনো প্ৰবলেম নাই আপোনালোকে ইয়াত তাৰ পিছত বেক যাব লাগিব বেক যোৱাৰ পিছত আকৌ আপোনালোকে ইয়াত ৰাউণ্ড যাব লাগিব তো মই উইন্ডোজ আৰু প্ৰেছ কৰিছোঁ তো ৰাউণ্ড গৈ ইয়াত অকল এতিয়া লিখিব লাগিব টেম্প TEMP তো এনেকৈ লিখি আপোনালোকে সাৰ্চ কৰি দিব লাগিব সাৰ্চ কৰাৰ পিছত আপোনালোকৰ মুখত এনেকৈ শো হ'ব তো এইখিনি আপোনালোকে অল সিলেক্ট কৰি ডিলিট কৰি ল'ব লাগিব মই ডিলিট কৰি দিছোঁ কন্টিনিউ কৰি দিয়া তো ডিলিট হৈ গ'ল কমপ্লিট তো 100% হৈ গ'ল তো এতিয়া আপোনালোকে কৰিব লাগিব কি ইয়াত আপোনালোকে ইয়াত যে ৰিসাইকেল বিন আছে এইটো আপোনালোকে ডিলিট কৰিব লাগিব তাৰ কাৰণে আপোনালোকে ইয়াত ওপেন কৰি ল'ব লাগিব ওপেন কৰি এইকিটা গোটেইকিটা সিলেক্ট কৰিব লাগিব মেনুৱেলি কৰিব পাৰিবা আৰু কন্ট্ৰল A কৰিলে গোটেইকিটা সিলেক্ট হ'ব তাৰ পিছত আপোনালোকে ইয়াত ৰাইট ক্লিক কৰি ডিলিট অপশনত ক্লিক কৰি ডিলিট কৰিব পাৰিবা অথবা আপোনালোকে আকৌ এটা অপশন দেখুৱাই দিছো আপোনালোকক ইয়াত আপোনালোকে ৰিসাইকেল বিনত মাউসত ৰাইট ক্লিক কৰিবা কৰাৰ পিছত ইয়াত এমপিটি ৰিসাইকেল বিনত ক্লিক কৰিলে গোটেই ডিলিট হৈ যাব তো মই এমপিটি ৰিসাইকেল বিনত ক্লিক কৰি দিছো ক্লিক কৰাৰ পিছত ইয়েস কৰিছো তো কন্টিনিউ কৰিছো তো চাই লোৱা এইটো ডিলিট হৈ গ'ল এতিয়া মই এটা ওপেন কৰি দেখুৱাইছো তো ইয়াত একো নাই তো এইটো কমপ্লিটলি ডিলিট হৈ গ'ল তো ইয়াত আপোনাৰ মই তিনটা অপশন দেখুৱালো এতিয়া আপোনালোকৰ 4 নম্বৰ অপশনটোত কৰিব লাগিব কি ইয়াত আপোনালোকে ডিসপিসিত যাব লাগিব ডিসপিসিত ক্লিক কৰিব লাগিব কৰাৰ পাছত আপোনালোকে ইয়াত সি ড্ৰাইভত যাব লাগিব ইয়াত যে সি ড্ৰাইভ আছে সি ড্ৰাইভৰ ওপৰত ৰাইট ক্লিক কৰিব লাগিব ৰাইট ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত প্ৰপাৰ্টিছত যাব লাগিব প্ৰপাৰ্টিছত যোৱাৰ পিছত আপোনালোকে ইয়াত যে দিয়া আছে ডিস্ক ক্লিনাৰ তো ইয়াৰ ওপৰত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত অকমান ওয়েট কৰিব লাগিব আপোনালোকৰ সন্মুখত এনেকৈ শো হ'ব তো আপোনালোকে ইয়াত চাই ল'বা ইয়াত কমপ্লিট গোটেইকিটা সিলেক্ট হৈ থাকিব আৰু যদি কিবা সিলেক্ট নাথাকে সিলেক্ট কৰি ল'বা কৰাৰ পাছত আপোনালোকে ইয়াত ক্লিন আপ সিস্টেম ফাইল ইয়াৰ ওপৰত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত অকমান ওয়েট কৰিব এনেকৈ আহিব তো ইয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকৈ শো হ'ব তো ইয়াত আপোনালোকে ওকে কৰিব লাগিব ওকে কৰাৰ পাছত ইয়াত ডিলিট অপশন আহিব ডিলিট ফাইল তো ইয়াৰ ওপৰত ক্লিক কৰিবা ক্লিক কৰাৰ পিছত সেই আননেচেসাৰী যিবোৰ সি ড্ৰাইভত ফাইল আছিল সেই সকলোবোৰ ডিলিট হৈ যাব তো ইয়াৰ কাৰণে আপোনালোকৰ কোনো প্ৰভাৱ নপৰে সি ড্ৰাইভত কোনো লাগতিয়াল বস্তু ডিলিট নহয় অকল আননেচেসাৰী ফাইলবোৰহে ডিলিট হ'ব যেনেকৈ ধৰি লোৱা কিছুমান নলগা বস্তু ডিলিট কৰিলে তাৰে কিছুমান অংশ আপোনাৰ সি টাইপত থাকি যায় গতিকে এই সকলোবোৰ ক্লিয়াৰ কৰাৰ কাৰণে আসলতে ডিস্ক ক্লিনাৰ কৰিব লাগে তো এটা আপোনালোকে মাজে সময় কৰি থাকিব লাগে তেতিয়া আপোনালোকৰ পিসি বা ল্যাপটপ কেতিয়াও হ্যাং নহয় ঠিক আছে তো ইয়াত অকমান ওয়েট কৰিব লাগিব ডিস্ক ক্লিনাৰ হৈ আছে তো ইয়াত শো হৈ আছে চাই লোৱা কি ডিলিট হৈ আছে তো ইয়াত কমপ্লিট হৈ গ'ল এতিয়া আপোনালোকে ওকে কৰি দিব লাগিব তো বন্ধুসকল এনেকৈ আপোনালোকে আপোনালোকৰ এই 4টা সেটিং কৰি ল'ব লাগিব তো বন্ধুসকল এই 4টা সেটিং হোৱাৰ পিছত আপোনালোকে আপোনাৰ কম্পিউটাৰ বা ল্যাপটপটো এবাৰ ৰিস্টাৰ্ট কৰি ল'বা ৰিস্টাৰ্ট কৰি লোৱাৰ পিছত
তো চাবা আপোনালোকৰ কম্পিউটাৰ বা ল্যাপটপটো ফাষ্ট হৈছে না নাই তো 100% আপোনালোকৰ কম্পিউটাৰটো বা ল্যাপটপটো ফাষ্ট হ'ব তো বন্ধুসকল থ্যাংক ইউ আজিলৈ মানে আৰু বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে লাইক আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ